নমস্কার বন্ধু বান্ধবী, অসমৰ শক্তি বিভাগত নতুনকৈ পদ আহিব 2320টা। ইয়াৰ নটিফিকেশ্যন, অফিচিয়েল নটিফিকেশ্যন আহি গ'ল। ইয়াৰ এপ্লাই ডিচেম্বৰ মাহত প্ৰকাশ পাব। প্ৰতিদিন সংবাদ মাধ্যমত প্ৰকাশ পাইছে এই বাতৰিটো যে 28 নৱেম্বৰত প্ৰকাশ পাইছে ৰাজ্যৰ শক্তি বিভাগৰ 2320টা পদত নিযুক্তিৰ বাবে প্ৰক্ৰিয়া আৰম্ভ হোৱা বুলি প্ৰকাশ কৰে। আৰু APDCLৰ পৰীক্ষাটো কণ্ডাক্ট কৰিব APDCLয়ে কণ্ডাক্ট কৰিব। নিশ্চয় সাজু ৰাখক বন্ধু বান্ধৱীসকল, পঢ়াই নিদিব, পঢ়ি থাকক। ইয়াৰে 1600মান পদ আহিব গ্ৰেড 4 পদত আৰু 200মান পোষ্ট আহিব। ইটছ ক্লাছ 12ত আৰু 50মান পোষ্ট আহিব গ্ৰেজুৱেট লেভেলৰ। এইখিনি আছিল যে নিশ্চয় ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, গ্ৰেড 4 পোষ্ট নিশ্চয় আহিবই। থেংক ইউ গাইছ, থেংক ইউ।